হেল্ল' বন্ধুসকল, আজি আমি কথা পাতিম এই এটা মেডিকেল ইকুইপমেণ্ট বা মেডিকেল ডিভাইচৰ ওপৰত। এইটো এটা ইম্পৰ্টেণ্ট ডিভাইচ। এইটো হ'ল আপোনালোকে চাওক, অম্ৰণৰ চাই লওক, অম্ৰণৰ অট'মেটিক ব্লাড প্ৰেছাৰ মনিটৰ মেচিন, অট'মেটিক ব্লাড প্ৰেছাৰ মনিটৰ মেচিন। ইয়াৰ মডেল হ'ল HCM7120। এইটো মই আনবক্সিং নহয়, এইটো মই জাষ্ট এটা ৰিভিউ টাইপ বা আপোনালোকক চিনাকি কৰি দিয়া টাইপত বনাইছোঁ। এইটো মেচিন প্ৰায় আমাৰ ঘৰত এবছৰে হৈ গ'ল, এবছৰৰ ওপৰত আমি চলাই আছোঁ। এতিয়ালৈকে একো প্ৰব্লেম পোৱা নাই বা ৰিডিঙো খুব প্ৰায় একেহে, পাঁচ ছয় ফালি ফালটো আহিবই। ইয়াত আপোনাৰ বেটাৰীৰ প্ৰয়োজন আছে, চাৰিটা বেটাৰীত চলে, চাৰিটা বেটাৰী লাগিব। লগতে আপোনালোকে ইয়াত এইটো কেবুলটো ইয়াত ভৰোৱা হয়, যিটো আমি প্ৰেছাৰৰ কেবুল ভৰা যায় মানে হাতত লগোৱা কাপোৰখনৰ। আৰু আপোনাৰ ইয়াত আপুনি কাৰেণ্টৰটো চলাব পাৰে, কিন্তু ইয়াত কোনো কেবুল দিয়া নহয় এইটো মেচিনৰ লগত। আপুনি এক্সট্ৰাকৈ কিনিব লাগিব এইটো চলাবলৈ। ইয়াৰ মই দামটো আপোনালোকক লাষ্টত কৈ আছোঁ কিমানমান পৰিছিল। এতিয়া দামটো নিশ্চয় চেঞ্জ হৈছে। এতিয়া ইউজ কেনেকৈ কৰিব মই কওঁ। ফাৰ্ষ্ট বেটাৰীকেইটা ইনষ্টল কৰিলে, ভৰাই ল'লে, আপুনি সুন্দৰকৈ ইয়াত ৰাখিলে ইউজ কৰিব একদম ইজি। তাৰপিছত আপুনি এই পাইপটো যোনফালে ওলাইছে, সেইফালটো এনেকৈ সোমাই দিব লাগিব। মানে এইটো মানে হাতৰ চিধা যেনেকৈ যেন থাকে, আপুনি এই আপোনাৰ এই কাঠিৰ ওপৰলৈ আনিব। আনি ইয়াত অকণমান মানে এই এনেকৈ আঙুলিটো সোমাই চাব, এইখিনিমান ফাঁক থকাকৈ এইটো টান কৰিব। এনেকৈ টান কৰি দিলে যাতে অকণমান আৰু এইটো অকণমান ফাঁক থাকে, যাতে টাইট হৈ যাব, অলপ হাৱা সোমাব। এইডাল ইয়াত ভৰাই দিব লাগিব। এইটো চাই লওক এনেকুৱা ঠিকে আছেনে, এনেকুৱা ভৰাই ল'ব, এইটো আঠা মাৰি ল'ব। তাৰপিছত এই ষ্টাৰ্ট চুইচটো দি দিলে হ'ল, এই ষ্টাৰ্ট চুইচটো এনেকৈ টিপি দিলে হ'ল, অট'মেটিকলি এটা এনেকুৱা সৰু এটা চাউণ্ড আহিব। এইটো অলপ অলপ ফুলি যাই আছে, ফুলি যাব, তাৰপিছত হাৱাটো শেষ হৈ যাব, তেওঁ অট'মেটিকলি দেখাব। যদি কিবা এইটো মাৰাত ভুল হয়, ইয়াত এৰৰ আহি যাব, আপোনালোকৰ এৰৰ দেখিব। ইয়াত আপোনালোকৰ আপাৰ ৰিডিং, লোৱাৰ ৰিডিং আৰু হাৰ্টবিট তিনিওটা আহিব এইটো মেচিনত। আপাৰ ৰিডিঙো আহিব, লোৱাৰ ৰিডিঙো আহিব, আৰু হাৰ্টবিট আপোনাৰ কিমান মাৰি আছে এইটো আহিব। এতিয়া মই ৰাতি কৰি আছোঁ ভিডিঅ'টো, গতিকে আপোনালোকৰ সেই অলপ প্ৰেছাৰটো হয়তো বেছি দেখাব, 130 মান দেখাব পাৰে, যদি আপোনাৰ প্ৰেছাৰ নৰ্মেল থাকে আৰু। যদি দিনত আপুনি ৰাতিপুৱা কৰি চাব, তেতিয়া ধৰক যদি আপোনাৰ প্ৰেছাৰ নৰ্মেল থাকে, যদি আপোনাৰ নৰ্মেল থাকে 118 পৰা আপোনাৰ 125 ইমানমানৰ ভিতৰত দেখাব হাই ৰিডিংটো। এতিয়া নিজে নিজে কমি গৈ আছে চাওক, এইটো 130 আৰু তলত 96 আৰু হাৰ্টবিট 93 দেখাইছে। মোৰ অলপ তলৰ 96 যিটো দেখাইছে, অলপ মোৰ এনেও সেইটো অলপ বেছি থাকে। আপোনালোকে এনেকৈ ৰিডিং ল'ব পাৰিব, একো কথা নাই। তাৰপিছত এইটো ষ্টপ মাৰি দিলে এইটো খুলি থ'ব পাৰিব। এইটো আমি ঘৰত ইউজ কৰি আছোঁ ইমান দিন, বিশেষ একো প্ৰব্লেম পোৱা নাই। ইয়াত লিখা আছে কেনেকৈ আপুনি ল'ব লাগে, সেইবোৰে ল'ব পাৰিব। গতিকে যদি প্ৰয়োজন আছে আপোনালোকে ফ্লিপকাৰ্টত বা এমাজনত কিনি ল'ব পাৰিব। আমি লোৱাতে এইটো প্ৰায় 2000 টকা আছিলে, এতিয়া 2200 মান পৰিব চাগে। আপোনালোকে ফ্লিপকাৰ্টত পাই যাব। এইটো নাম অম্ৰণ। গতিকে বন্ধুসকল, আজিলৈ মানে, যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এইটো মোৰ নতুন চেনেল, আৰু এটা চেনেল আছে বেলেগ। আজিলৈ মানে, বাই বাই।